খুনটলিত পৰম্পৰাগত নাও খেল লুকাৰণ্য লুইটৰ দুয়োপাৰ দক্ষিণ কামৰূপৰ খুনটলিত এয়া মহাবাহু ব্ৰহ্মপুত্ৰৰ বুকুত পৰম্পৰাগত নাও খেল চাওক ব্ৰহ্মপুত্ৰৰ বুকুত কেনেকৈ ইখনৰ পাছত সিখন নাও চলিছে নাও খেলৰ প্ৰতিযোগিতা হৈছে মুখে মুখে নাও খেলৰ গীত গীত মাতেৰে মুখৰ হৈ পৰিছে সমগ্ৰ অঞ্চলটো খুনটলিৰ মৰিচাকান্দিত ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰ নাৱৰীয়া সন্থাৰ সৌজন্যত অনুষ্ঠিত হৈছে এই বৃহৎ নাও খেল তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে নাও খেল নাও খেলত উপস্থিত থাকে বকুৰ বিধায়িকা নন্দিতা দাস ভাল লাগিছে এই পানীখাটি অঞ্চলত নাওখন 5 বছৰ পিছতে হৈছে 5 বছৰ আগত ইয়াত খেলা হৈছিলে আৰু কভিডৰ কাৰণেও কৰিব নোৱাৰিলে ৰাইজে বহুত মানুহ ইয়াত হাজাৰ হাজাৰ মানুহ ইয়াত ওলাই আহিছে আপোনালোকে চাইছে এইটো নাও খেল আচলতে আমাৰ অসমৰ এটা পৰম্পৰা আৰু এই নাও খেল বিশেষকৈ চৰ চাপৰি অঞ্চলত থকা যিখিনি মানুহ আছে চৰুৱা মানুহ তেওঁলোকৰ ওচৰে পাঁজৰে নদীৰ ওচৰত এই নাও খেলবিলাক অনুষ্ঠিত হয় আৰু এই নাও খেলবোৰত বিভিন্ন ঠাইৰ মানুহ ইয়াত অংশগ্ৰহণ কৰে ইয়াত নাও লৈ আহি অংশগ্ৰহণ কৰে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে আৰু ইয়াত বহুত দৰ্শক চাবলৈ আহে নাও খেল কামৰূপৰ ঐতিহ্য নাও খেলে সমৃদ্ধ কৰিছে লোকজীৱন আহিন কাতিমহীয়া অনুষ্ঠিত হোৱা নাও খেলে উৎসাহ উদ্দীপনাৰ সৃষ্টি কৰে নৈপৰীয়া ৰাইজৰ মাজত খুনটলিত নাও খেলক লৈ ব্যস্ত হৈ পৰিছে সকলো পাৰৰ পৰা চোৱাসকলে উপভোগ কৰিছে নাও খেলৰ মনোৰম দৃশ্য খুনটলিৰ পৰা নয়ন আলীৰ ৰিপৰ্ট অসম লাইভ 24